Hello friends, Jutire Akhaj channelলৈ মই আপোনালোক সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ একেবাৰে সহজ ৰেচিপি এটা লৈ আহিছো। একেবাৰে সহজ পদ্ধতিত বনাব পৰা জিৰা ৰাইস। তেন্তে আহকচোন চাও হোটেলৰ নিচিনাকৈ আপোনালোকে ঘৰতে কেনেদৰে জিৰা ৰাইস বনাব। ইয়াৰ বাবে মই লৈছো এটা ডাঙৰ গিলাসেৰে 1 গিলাস বাসমতি চাউল ভালদৰে সাফা কৰি ধুই লৈছো। ঘি লৈছো সৰু চামুচেৰে 2 চামুচ। ইয়াৰে পিছত গৰম মছলা অকনমান লৈ লৈছো দালচিনি ইলাইচি আৰু লং থকা 2 চামুচ সৰু চামুচেৰে জিৰা আৰু নিমখ আপুনি সোৱাদ অনুযায়ী লব। ধনিয়া লৈ লৈছো অকনমান। প্ৰথমতে মই কেৰাহীটো গৰম হ'বলৈ দি দিছিলো আৰু গৰম হোৱাৰ পিছত ইয়াতে বাকি ঘিখিনি দি দিছো। ঘিখিনি বেছি ভালদৰে একেবাৰে গৰম হ'ব নিদিব। ইয়াতে গৰম মছলাখিনি দি দিছো আৰু একেলগতে গোটা জিৰাখিনিও এড কৰি দি দিছো। দুখিনি ভালদৰে মিক্স কৰাই 1 মিনিট মান সময় মিডিয়াম ফ্লেমতে ফ্ৰাই কৰি লম। 1 মিনিট মান সময় যেতিয়া ভালদৰে ফ্ৰাই হৈ যাব তেতিয়া জিৰাৰ পৰা এটা ধুনীয়া গোন্ধ ওলাব আৰু তাৰ পিছতে আমি ভালদৰে ধুই ৰখা চাউলখিনি এড কৰি দি দিম। গুটেখিনি চাউল দি দিছো। গেছৰ ফ্লেমটো মিডিয়ামে ৰাখিছো আৰু মিডিয়াম ফ্লেমতে চাউলখিনি এড কৰি আধা মিনিটৰ পৰা 1 মিনিট মান সময় এইখিনি ভালদৰে মিক্স কৰাই লৈ লম। গুটেখিনি চাউল মিক্স কৰাই লৈ লব। হৈ গৈছে। এতিয়া ইয়াতে 1 মিনিট মান পিছত মই পানী এড কৰিম। ডাঙৰ গিলাসেৰে মই 1 গিলাস চাউল লৈছিলো সেই অনুপাতে মই ডাঙৰ গিলাসেৰে 1 গিলাস পানী আৰু নেক্সট 1 গিলাসৰ 4 ভাগৰ 3 ভাগ মানে 2 গিলাসতকৈ অকনমান কম পানী এড কৰিব। গুটেখিনি পানী দি দিছো। এবাৰ মিক্স কৰাই লৈছো ভালদৰে। এতিয়া গেছৰ ফ্লেমটো হাই কৰি দিব। একেলগতে নিমখখিনিও ইয়াতে এড কৰি দি দিব। নিমখখিনিৰ লগত গুটেখিনি এবাৰ ভালদৰে মিক্স কৰাই দি দিব আৰু ইয়াৰে পিছত ঢাকনিখন দি দিছো। ঢাকনিখন দি এইখিনি মই 5 মিনিট মান সময়ৰ কাৰণে লো মিডিয়াম ফ্লেমত সিজিবৰ কাৰণে ৰাখি দিম। যদি আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ ঢাকনি নাই তেতিয়া হলে যি ঢাকনি ইউজ কৰে আপোনালোকে মাত্ৰ ফুল কভাৰ কৰি ঢাকনি নিদিব, কিছু অংশ ভাপ যাবৰ কাৰণে ৰাখি দিব। 5 মিনিট মান পিছত ঢাকনিখন গুচাই গুটেখিনি এবাৰ তল ওপৰ কৰি লৰাই দিছো। অকনমান পানী আপোনালোকে দেখিব পাইছে আছে বৰ্তমান। এতিয়া এবাৰ চেক কৰি লম ভালদৰে সিজি উঠিছে নে নাই। 80% মান সিজি উঠিছে। এতিয়া আকৌ ঢাকনিখন দি এইখিনি লো ফ্লেমত 3 পৰা 4 মিনিট মান সময় যেতিয়ালৈকে পানীখিনি নোহোৱা হৈ নাযায় তেতিয়ালৈকে ৰাখি দিম। 3-4 মিনিট মান সময় পিছত মই পুনৰ ঢাকনিখন গুচাই আকৌ এবাৰ লৰাই দিছো। পানীখিনি নোহোৱা হৈ গৈছে। এতিয়া চাই লম এইখিনি পুনৰ ভালদৰে সিজি উঠিছে নে নাই। এইখিনি ভালদৰে সিজি উঠিছে। এতিয়া ইয়াৰে ওপৰত মই ধনিয়াখিনি দি দিছো আৰু ধনিয়াখিনি দি মই গেছটো অফ কৰি দিম আৰু ঢাকনিখন দি দিছো। এতিয়া এইখিনি 10 পৰা 12 মিনিট সময়ৰ কাৰণে ৰাখি দিম যাতে এইখিনি এটা হৈ পৰে। জিৰা ৰাইস তৈয়াৰ হৈ গল। মই সাৰ্ভ কৰাৰ কাৰণে ঢাকনিখন গুচাই অকনমান তল ওপৰ কৰি বাটি এটাত উলিয়াই লম। আপোনালোকে এনেদৰে একেবাৰে কম সময়ৰ ভিতৰতে এই ৰেচিপিটো বনাই ইয়াক পৰিবেশন কৰিব পাৰে। যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাছিল তেতিয়াহলে নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব। এতিয়ালৈকে আহিছো। ধন্যবাদ।